মৰিয়নীৰ এখন চাহ বাগিচাৰ দৃশ্যই। এইদৰে চাহ বাগিচাৰ মাজত মাটিত বহিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, লগত সাংসদ পল্লৱ লোচন দাস, মৰিয়নী সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰূপজ্যোতি কুৰ্মী ইত্যাদি। আচলতে মাটিত বহি চাহ শ্ৰমিকে পৰিৱেশন কৰা আহাৰ গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী। মৰিয়নীৰ উপনিৰ্বাচনৰ প্ৰাক মুহূৰ্তত চাহ বাগিচাত মাটিত বহি ভাত খালে মুখ্যমন্ত্ৰী। কোঁৱে বায়ে থিয় হৈ সাংবাদিক ব্যস্ত মুখ্যমন্ত্ৰীৰ আহাৰ গ্ৰহণৰ দৃশ্য কেমেৰাত বন্দী কৰা। দূৰে দূৰে ৰৈ চাহ বাগিচাৰ শ্ৰমিকে চালে মুখ্যমন্ত্ৰীৰ ভাত খোৱাৰ দৃশ্য। মুখ্যমন্ত্ৰীয়ে ভাত খাইছে, কেমেৰামেনে কেমেৰাত দৃশ্য বন্দী কৰিছে। বহুকেইটা টেলিভিশ্যন চেনেলত মুখ্যমন্ত্ৰীৰ ভাত খোৱাৰ দৃশ্য লাইভ টেলিকাষ্ট হৈ গৈছে। কিন্তু সুদূৰত থিয় হৈ একাংশ লোকে কেৱল মুখ্যমন্ত্ৰীয়ে আহাৰ গ্ৰহণ কৰাৰ দৃশ্য কেমেৰাত চাইছে। চাহ বাগিচাত শ্ৰমিকে মুখ্যমন্ত্ৰীক কি খোৱালে, খাদ্য তালিকাত কি কি আছিল? চব্জিত আছিলে, আলু চব্জি বনাইছিলে, তৰকাৰী বনাইছিলে, আচাৰ দিছিলে, ভাত আছিল, দালি আছিল, মাছ ভাজি। মাছ ভাজিটো খাই বেছি ভাল লাগিলে। মই এনেই বহুত বেছি মাছ মাংস নাখাওঁ, ৰাইজৰ মাজত খাই বেলেগ আনন্দ, মাছ টুকুৰ খাই ভাল লাগিলে। নিৰ্বাচনী বতৰত বাগিচাৰ পথাৰত খানা খাই কেনে লাগিল? এইদৰে মাটিত বহি কেতিয়াবা ভাত খাই পাইছেনে? বাগিচাত বহুতবাৰ গৈছোঁ, আজি যোৰহাটতো আমাৰ এপিচি বাগান, এইটো ইয়াতে বহি চবৰ লগত একেলগে খাই আহিছোঁ। খুব ভাল কৰি বনাইছে। চাওক, আমিতো নামঘৰ মন্দিৰত গ'লে সকলোৰে লগত একেলগে খাওঁৱেই। আজি আমাৰ এইটো চালানত আহি মোৰ চাহ বাগিচাৰ মা ভণ্টিসকলৰ লগত একেলগে খাই মই সঁচাকৈ মোৰ কাৰণে ভাল দিন এইটো, যে তেওঁলোকে ইমান মৰমেৰে খুৱাইছে আৰু এইখিনি আশীৰ্বাদ দিয়াৰ কাৰণে মই তেওঁলোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। চাহ বাগিচাৰ এগৰাকী মহিলাই আপোনাক কলিৰ যুগৰ কৃষ্ণ অৱতাৰ বুলি কৈছে। চাওক, মাৰ আশীৰ্বাদ প্ৰত্যেকটো শব্দই বহুত প্ৰয়োজন, কামত দিয়ে। কিন্তু এটা কথা ঠিক যে নেদেখাজনৰ লগত নিজক তুলনা কৰাৰ কোনো প্ৰয়োজনো নাই আৰু সিমান দূৰলৈকে মানুহ যাবও নালাগে। কিন্তু তথাপিতো মায়ে কৈছে, পেটৰ ল'ৰাক যেনেকৈ আশীৰ্বাদ দিয়ে তেনেকৈ আশীৰ্বাদ দিছে। ইয়াৰ পূৰ্বে মুখ্যমন্ত্ৰীক দেখা গৈছিল কেইবাখনো সভাত অংশগ্ৰহণ কৰা। এইদৰে হেলিকপ্টাৰত আহি উপস্থিত হৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, মুখ্যমন্ত্ৰীক মৰিয়নী বিধানসভা সমষ্টিত আদৰণি জনাই প্ৰাৰ্থী ৰূপজ্যোতি কুৰ্মী। মুখ্যমন্ত্ৰীয়ে মঞ্চলৈ উঠাৰ পূৰ্বে মঞ্চৰ সন্মুখত থকা মহিলাসকলৰ সৈতে আলোচনাত এইদৰে ব্যস্ত হয়। দেখা গৈছে এইকেইদিন নিৰ্বাচনী সভাত হিমন্ত বিশ্ব শৰ্মাই জনতাৰ কাষলৈ গৈ জনতাৰ সৈতে আলোচনা কৰাত ব্যস্ত হৈ পৰিছে। মৰিয়নীৰ চেলেংহাটত মুখ্যমন্ত্ৰীৰ সভা, চেলেংহাটতে অখিল গগৈ বাসগৃহ, কাৰ্যত অখিলৰ পদূলিত মুখ্যমন্ত্ৰীৰ সভা। এই সভাত কৃষকৰ বাবে মুখ্যমন্ত্ৰীৰ বিশেষ ঘোষণা, এইবাৰ আমি এটা নতুন কাম হাতত লৈছোঁ, সেইটো হ'ল ধান ক্ৰয়। আমাৰ খেতিয়কে যেতিয়া ধান বনায়, ধান উৎপাদন কৰে, 450-500 টকাত আমি বিক্ৰী কৰি দিব লাগে। এইবাৰ আমি ঠিক কৰিছোঁ যে অসমত আমি 10 লাখ মেট্ৰিক টন আমি চাউল কিনিম আৰু ৰাইজক আমি 1900 টকা আমি মূল্য দিয়াৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। মই ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াক অনুৰোধ কৰিম, নিৰ্বাচনত জিকাৰ পিছতেই মৰিয়নীত মোৰ লগত যোগাযোগ কৰি ধান ক্ৰয়ৰ কেন্দ্ৰ নিৰ্মাণ কৰিব লাগে আৰু মৰিয়নীৰ কৃষক ৰাইজক 1900 টকা মেট্ৰিক টন যাতে আমি 1900 টকা যাতে আমি দিব পাৰোঁ তাৰ বাবে আমি চেষ্টা কৰিব লাগে। আৰু মই ভাবোঁ যে সেয়া কৰিলে আমাৰ খেতি বহুত আগবাঢ়ি যাব। চেলেংহাটলৈ আহি অখিলৰ বাসগৃহলৈ নাযায় নেকি? মুখ্যমন্ত্ৰীয়ে জনালে গোপন খবৰটো। অখিলে বোলে মুখ্যমন্ত্ৰীক দৈনিক হোৱাটছএপ বাৰ্তা প্ৰেৰণ কৰে। নাজানো, মোক কেতিয়াও তেওঁ ঘৰত মাতা নাই। তেওঁ মোক দিনটো বিভিন্ন হোৱাটছআপ দি থাকে, কিন্তু ঘৰত কেতিয়াও মাতা নাই। যেতিয়া মাতিব তেতিয়া আহি যাম। নাই, মই মোৰ কাৰণে এইটো কোনো নতুন নহয়। এইখন চেলেংহাটটো মোৰো গাঁও নহয়, অসমৰ প্ৰত্যেকখন গাঁৱে মোৰ গাঁও।
মই যিমান দূৰ জানো চেলেংহাটলৈ মই আহিছোঁ আৰু চেলেংহাটৰ মানুহে ৰূপজ্যোতি কুৰ্মীক নিজৰ ঘৰৰ ল'ৰাতকৈ বেছি বুলি মৰম কৰে। জীয়াই থকালৈকে ৰূপজ্যোতি বিধায়ক হৈ থাকিব, এই ঘোষণা স্বয়ং ৰূপজ্যোতি কুৰ্মী। মুখ্যমন্ত্ৰীয়ে কি কয়? ভাল জ্যোতিষী লগ পাইছে তেওঁ, তেওঁ কৈছে জ্যোতিষীয়ে তেওঁক আঙুঠি দিছে, 70 বছৰ তেওঁ জীয়াই থাকিব আৰু যিমান দিন MLA উঠিব তেওঁ জিকিব, নিজে নুঠিলে বেলেগ কথা। কৰিব লাগিব, অলপমান কাম আছে, এতিয়া মোক নকওঁ বুলি কৈছে, ইলেকশ্যনৰ পিছত কম বুলি কৈছে। মুখ্যমন্ত্ৰীৰ মৰিয়নীৰ নিৰ্বাচনী সভা যথেষ্ট সফল আছিল। দেখা গৈছে উপ নিৰ্বাচনত মৰিয়নীত কংগ্ৰেছ আৰু ৰাইজৰ দলেও প্ৰাৰ্থী থিয় কৰাইছে, যদিও প্ৰচাৰৰ ক্ষেত্ৰত কংগ্ৰেছ স্থিমিত হৈ পৰিছে। অৱশ্যে দুই এটা অঞ্চলত অখিল গগৈৰ উদ্যোগত নিৰ্বাচনী সভা চলোৱা হৈছে। ব্যুৰো ৰিপৰ্ট, DY365।